বৰ্তমান সময়ত বিশেষভাৱে চৰ্চিত হৈ আছে এক বিষয় ই আমাৰ যিটো সুদ সুদৰ সন্দৰ্ভত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰৰ যি প্ৰচেষ্টাত সুতৰ সোঁতৰ সন্দৰ্ভত যি পদক্ষেপ তেখেতে লৈছে মোৰ তাত যিটো লাভ হ'ব সেই লাভৰ পৰা মই নিজে কৈছো আপোনাক যে মই কিবা অংক আপোনাক ঘূৰাই দিম সেইটো কেনেকুৱা ধৰণৰ হ'ব সেইটো সুদত পৰিব নে কিবা হেৰি আছে পাৰে নে নোৱাৰে বৰ ধুনীয়া প্ৰশ্ন হয় জানে শ্বেয়াৰ মাৰ্কেটত পইচা ব্যৱহাৰ কৰি আছে এতিয়া আৰু এটা কথা হ'ল সুদ লোৱা আৰু দিয়া দুয়োটাই হাৰাম লোৱাটো যেনেকুৱা হৰাম দিয়াটো সৰাম অৰ্থাৎ নিষিদ্ধ ইছলামৰ দৃষ্টিত ই নিষিদ্ধ আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ মোৰ লগত আছে আদিগুৰ হুজুৰ চাহাব যি ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে তেখেতক গমেই পাই লয় আৰু ইয়াৰ আগতো মই কেইবাবাৰো কেইবাটাও ভিডিঅ' তেখেতৰ লগত বনাইছোঁ যি তেখেতে বহুত ধুনীয়াকৈ ভালদৰে জৰিয়তৰ বিষয় লৈ ধুনীয়াকৈ কথা পাতি আমাৰ লগত আৰু বিভিন্ন ধৰণৰ কথাৰ মাজেৰে যি ভাবিলোঁ যে আজিও এই এটা যি মূল বিষয় হৈ আছে সুদৰ ওপৰত এই বিষয় লৈ অকণমান কথা পাতোঁ যে আমাৰ ইছলাম ধৰ্মৰ জৰিয়ত মতে কেনেকৈ ধৰণেনো কৈছে যে এই বিষয়টো এই আজি যি অসম চৰকাৰে বহু বছৰ পিছত এই দুহেজাৰ চৌব্বিছ চনতহে এইটোৰ ওপৰত এটা ষ্টেপ লৈছে এইটো বহুত বছৰ আগতে ল'ব লাগিছিলে বহুলোক বৰ্তমানলৈকে এই বিষয়টো লৈ মৃত্যুৰ মুখলৈকেও গৈছে কাৰণ তেখেতলোকে বহুত ধৰণৰ হেৰাচমেণ্ট দিয়ে তেখেতলোকে তাৰপিছত সুদ পৰিশোধ কৰিব নোৱাৰি তাৰপিছত তেওঁলোকে মৃত্যুৰ মুখলৈকে গৈছে তাৰ বিষয়ে অকণমান আপোনাক ক'বৰ বাবে অনুৰোধ জনালো ধন্যবাদ মিৰাজ এতিয়া কথা হ'ল যে এই আমাৰ যি সুদ সোদৰ সন্দৰ্ভত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰৰ যি প্ৰচেষ্টাত সোতৰ সোঁতৰ সন্দৰ্ভত যি পদক্ষেপ তেখেতে লৈছে আদৰণীয় আৰু অতি আদৰণীয় বিষয় যিহেতু এজন দক্ষ মুখ্যমন্ত্ৰী তেখেতে যথেষ্টখিনি ৰাইজৰ জনসাধাৰণৰ পক্ষত কাম কৰি আছে সেইকাৰণে তেখেতক মই অনেক ধন্যবাদ জ্ঞাপন কৰিছোঁ সুদ সন্দৰ্ভত ইছলামৰ দৃষ্টিভংগী বহু আগৰ পৰাই স্পষ্ট এইটো হৈছে যে আল্লাহাক ল'বলৈ যে কুৰাণে কৰিমত ঘোষণা কৰিছে আহল্লা বাই আমাৰ ৰিবা আৰবি ঘোষণা কৰা হৈছে কুৰান শ্বৰীফত আছে যে তোমালোকক ব্যৱসায়ীটো হালাল কৰি দিয়া হৈছে আৰু তোমালোকক সুদটো আৰাম কৰি দিয়া হৈছে যিহেতু ব্যৱসায় কৰিবৰ কাৰণে ইছলামত নিৰান্নব্বৈটা বৰকত বুলি কৈছে নিৰান্নব্বৈটা বৰকত আছে ব্যৱসায়ৰ ভিতৰত আৰু এক শতাংশ বৰকত আছে বা স্থায়ী উপাৰ্জনৰ ব্যৱস্থাত যিহেতু ব্যৱসায়টো সাংঘাতিক ধৰণৰ আল্লাহ তাল্লাৰ ওচৰত আৰু ইছলামেও কৈছে যিটো চুন্নত হয় নবীজী এটা আদৰ্শ হয় ব্যৱসায় কৰাটো যিহেতু নবীজীয়েও হজত মহম্মদ মুস্তফা ছাল্লা আল ইছলামেও ব্যৱসায় কৰিছিলে ব্যৱসায়িক গুৰুত্ব দিছে ইছলামে আৰু সুতক হাৰাম কৰিছে বহু আগৰ পৰাই এইটো কাম কৰি আছে সেইকাৰণে প্ৰত্যেকজন ব্যক্তিয়ে সুদ অসম চৰকাৰে এতিয়া বহু পলমকৈ কৰিছে ভাবিছিল যে বহুত আগতে এই পদক্ষেপ ল'ব লাগিছিল ড্ৰাগছৰ ক্ষেত্ৰতে হওক আৰু যোৱাৰ ক্ষেত্ৰতে হওক আৰু এই এতিয়া কি হ'ল সুতৰ ক্ষেত্ৰতে হওক পলমকৈ হ'লেও তেখেতসকলে যিটো কাম পদক্ষেপ লৈছে খুব আদৰণীয় পদক্ষেপ আমি প্ৰত্যেকজন সচেতন ব্যক্তিয়েই জাতি ধৰ্ম উৰ্ধত থাকি আমি বিষয়বস্তুটো আমি ল'ব লাগে যাতে এনেধৰণৰ সাংঘাতিক ধৰণৰ যেনেকৈ বাল্য ব্যৱহাৰৰ ওপৰত অসম চৰকাৰে যি ব্যৱস্থা লৈছে সেইটো খুব আদৰণীয় পদক্ষেপ আৰু সুদৰ সন্দৰ্ভত ব্যৱস্থা লৈছে বহুত আদৰণীয় পদক্ষেপ যোৱাৰ ক্ষেত্ৰত আদৰণীয় পদক্ষেপ আল্লাহপাক হাব বুলি যাতে যাতে তেখেতসকলক তৌফি দান কৰে আমিও প্ৰত্যেকজন ব্যক্তিয়ে এই সন্দৰ্ভত আমি অতি সতৰ্কতাৰে চলোঁ এতিয়া আৰু এটা কথা হ'ল সোঁত লোৱা আৰু দিয়া দুয়োটাই হাৰম লোৱাটো যেনেকুৱা হাৰম দিয়াটো সৰাম অৰ্থাৎ নিষিদ্ধ ইছলামৰ দৃষ্টিত ই নিষিদ্ধ সেইকাৰণে দুয়োটা কাম আমি কৰিব নালাগে চবতকৈ ডাঙৰ হ'ল সোঁত ল'বলৈকে হয় কিয় এটা প্ৰশ্ন আহি আহিছে এইটো চাবলৈ গ'লে এইট্টি পাৰ্চেণ্ট মানুহ আশী শতাংশ মানুহে উচ্চাকাংক্ষাটো বিচাৰে উচ্চাকাংক্ষাৰ কাৰণে এই কামটো কৰিবলৈ আল্লাপক ল'বলি যে মানুহবিলাকো যেনেলি দিছে যিটো উপাৰ্জন দিছে আকস্মিকভাৱে কিবা বিপদত পৰিলে আকস্মিকভাৱে বিপদত পৰিলে কাৰোবাৰ পৰা অলপ পইচা ধাৰলৈ গৈছে ধাৰ দিওঁ ব্যক্তিয়েও আল্লাহৰ নামত দি দিয়ক ভগৱানৰ নামত তেখেতে দিয়ক আৰু যেতিয়া সুবিধা হয় তুমি মোক ঘূৰাই দিবা আৰু আমি অন্য ব্যৱসায় এটা কৰি থাকোঁ আৰু লওঁ তাজনীও সীমিত পৰিমাণৰ ল'ব লাগে যাতে মই পইচা ফ্ৰী পইচা পালোঁ বুলিয়েই যেনেকৈ এজন মানুহে নগদ দোকান এখনৰ পৰা খায় কোনোবাই বাকীলে খায় বাকী খোৱা ব্যক্তিজনৰ ধাৰ সদায় বাজেটটো বাঢ়ি যায় সদায় বাজেটটো বাঢ়ি যায় আৰু নগদ খোৱাসকলৰ এটা লিমিটত খায় তেওঁলোকে এটা লিমিটত থাকে ঠিক তেনেধৰণে এজন মানুহে ধাৰলৈ পইচা দিলে সোঁতৰ বিনিময়ত পইচাটো দিলে আমি সৰহকৈ পইচা লৈ ঘৰত যিটো অপ্ৰয়োজনীয় বস্তু বা প্ৰয়োজন হ'লেও মই ধৈৰ্য আৰু চবুৰ কৰি থাকিব পাৰিম আজি তিনিখন পাঁচটা ৰুম আছে তিনিখন ফেন পাঁচখন ফেন লাগে তিনিখন ফেন আমি ব্যৱহাৰ কৰোঁ আৰু বাকী দুটা ৰুমত যে খালী হৈ আছে তাত যদি সোঁতৰ পইচাৰে যদি আমি ল'বলৈ যাওঁ তেনেহ'লে আমাৰ উচ্চাকাংক্ষা হ'ল এইটো আমি দুখন বা তিনিখন ফেনেৰেই কাম চলি যাব এতিয়া আমি আৰু তিনি গৈ পেলাই আৰু দুখন ফেন ধাৰ লৈ ল'বলগীয়া হৈছে যিটো আমি অতিৰিক্ত মাচুল ভৰিবলগীয়া হয় এনেধৰণৰ কামৰ পৰা আমি বিৰত থাকিব লাগে অৰ্থাৎ ইছলামে যিটো কৈছে যে তুমি আল্লাহৰ ওচৰত দোৱা কৰা নিজৰ চেষ্টা লাগিব অকল দোৱাই নহ'ব মানুহৰ সম্পূৰ্ণ চেষ্টা লাগিব উপাৰ্জনৰ ক্ষেত্ৰত চেষ্টা কৰা আৰু চেষ্টাৰ সাধ্য একো নাই চেষ্টা কৰা ভগৱানে দিব আল্লাহে দিব কিন্তু এই সোঁতৰ ব্যৱস্থালৈ নাযাবা যিহেতু বহুত গৰীব দুখীয়া মানুহ নিজৰ সম্পত্তি দি দিবলগীয়া হৈছে ঘৰখন থকা চকী মেজ দি দিব লাগিছে ফেন টিভি দি দিবলগীয়া হৈছে ফ্ৰিজ দি দিবলগীয়া হৈছে তেওঁ সন্তানৰ ভৱিষ্যতৰ ফালে লক্ষ্য ৰাখি সিহঁতৰ যিটো মই আজি ধৈৰ্যৰ ধৰি চবুৰ কৰি থাকোঁ মই সংযম হৈ যাতে চলোঁ যাতে মোৰ ভৱিষ্যত প্ৰজন্মক অন্ধকাৰলৈ মই ঠেলি নিদিওঁ এই সোঁতৰ বিষয় লৈ মই দুআষণমান কথা আৰু অকণমান পাতিব বিচাৰিম যে আপুনি ক'লেই বহুলোকে এতিয়ালৈকে স্পষ্ট হ'লেই যে সোঁতৰ বিষয় লৈ ইছলামে আগৰ পৰা কৈ আহিছে সোঁতৰ বিষয়লৈ মুঠতে যাবই নোৱাৰি জম যাব নোৱাৰে সেইটো সোঁতৰ বিষয় লৈ কোনো কথাই নাই কিন্তু এই যে কিছুলোকে দেখা গৈছে দিছে হয় সুদ হিচাপে দিয়া নাই এতিয়া যিটো কথা তেনেকুৱা ওলাইছে কিন্তু তেওঁলোকে পইচাটো ৰিটাৰ্ণ ল'ব পৰা নাই সুদ হিচাপে পইচা দিয়া নাই দিছিলে আৰু কিবা এটা বিপদত পৰিছিলে বা কিবা এটা ব্যৱসায় কৰিম বুলি লৈছিলে তেওঁ সেই ব্যৱসায়টো কৰিবলৈ গৈ তেখেত কিন্তু নোৱাৰিলে সফল হ'বৰ বাবে এতিয়াতো সেই পইচাটো যদি খুজিবলৈ গৈছে বস্তুটো মানে তেনেকুৱা ধৰণৰ আহি গৈছে সেই ব্যক্তিজনে কৈ দিছে যে মোক হোটত দিছিলে ইমান টকা ঘূৰাই দিছো তেনেকুৱা ধৰণৰ ধৰক সহায় বিচাৰিছে আপুনি ক'লেই যে আলহাৰ দিয়ক কিন্তু একেবাৰেতো এৰিও দিব নোৱাৰে বা কিছু মই এতিয়া আপোনাক কলো যে হমুক ব্যৱসায়টো কৰিম কৰাৰ পিছত মোৰ তাত যিটো লাভ হ'ব সেই লাভৰ পৰা মই নিজে কৈছো আপোনাক যে মই কিবা অংক আপোনাক ঘূৰাই দিম সেইটো কেনেকুৱা ধৰণৰ হ'ব সেইটো হোটত পৰিব নে কিবা হেৰি আছে সেইটো পাৰে নে নোৱাৰে প্ৰশ্ন ব্যৱসায় কৰক এতিয়া মই আপোনাৰ পৰা টকা পঞ্চাছ হাজাৰ টকাৰ ধাৰলৈ ল'লোঁ মই ক'লোঁ যে আপোনাক সোধ নিদিওঁ কিন্তু মই লাভাংশৰ পৰা কিবা দিম ইছলামত এইটো অতি সূক্ষ্মতাৰে চাব গৈছে যে মই আপোনাক আপোনাৰ আপুনি মোক সুধিব লাগিব তুমি ব্যৱসায় কি কৰিবা যিহেতু পইচা হৈছে মানুহৰ এটা আৰ্থিক অৱস্থাৰ এটা শক্তিশালী এটা ব্যৱস্থা সুধিব লাগিব যে তুমি ঠিক আছে তোমাক মই পইচা পঞ্চাছ হাজাৰ টকা দিছোঁ আৰু সেই পইচা পঞ্চাছ হাজাৰ টকা লৈ যোৱা মোক সোধ নালাগে কিন্তু তুমি কৈছা তই লাভাংশৰ পৰা দিবা তুমি কিহৰ ব্যৱসায় কৰিবা যিহেতু ইছলামত মদৰ ব্যৱসায় কৰা হাৰাম অন্য কিছুমান ব্যৱসায় কৰা হাৰাম আছে তো যাতে ইমানখিনি সতৰ্ক কৰিব হৈছে যে তুমি কি ব্যৱসায় কৰিবা সেই ব্যৱসায়টো দাতাজনে জানিব লাগিব এক দুই যিহেতু লাভাংশ দিয়াৰ চুক্তি আছে আৰু তেওঁ যিটো লাভ পাব পঞ্চাছ হাজাৰ টকা তেওঁক কষ্ট কৰি পেলাই যদি বিছ হাজাৰ টকা লাভ হয় তেওঁক যদি দহ হাজাৰ টকা দিয়ে আঠ হাজাৰ টকা দিয়ে সেই পইচাটোত লোৱা কোনো বাধা নাই সেইটো লাভাংক হ'ব কিন্তু ব্যৱসায় কৰা ব্যক্তিজনে ধাৰ দাতাজনে ধাৰ নিউতাজনে গম জানিব লাগিব কি ব্যৱসায় কৰি আছে তেওঁ কি নিমিলি পইচাটো সুধটো লগাই দিব পাৰে বা তেওঁ মদৰ ব্যৱসায়ো কৰিব পাৰে যিহেতু ইছলামত নিষিদ্ধ অন্য কাৰোবাৰ আচলতে হয়তো আমাৰ ঘিণনীয় বিষয় নহয় বা আমাৰ আপত্তিৰ কথা নহয় ইছলামৰ বিষয়ে যদি আমি আলোচনা কৰি আছো যিহেতু মদ খোৱাটো ইছলামত নিষিদ্ধ তাৰ ব্যৱসায় কৰাটো নিষিদ্ধ সেইকাৰণে অন্য ধৰ্ম ব্যৱসায় কৰিব তেখেতসকলে পাৰিব দৃষ্টিভংগীত শুদ্ধ আছে তাত আমাৰ কোনো আপত্তি নাই তেখেতসকলে কৰক ভাল কথা এইটো কিন্তু আমি কৰিব নোৱাৰো সেইকে যাতে কোন জেগাত ব্যৱসায়টো তেখেতক লগাই দিয়ে আৰু ক'ৰ পৰা পইচাটো আহিব সেইকাৰণে লাভাংশৰ পৰা লোৱাত কোনো মানে জানে শ্বেয়াৰ মাৰ্কেটত পইচা ব্যৱহাৰ কৰি আছে তাতো কোনো বাধা নাই শ্বেয়াৰ মাৰ্কেটতো লগাব লগাব পাৰিব বাধা নাই এই বস্তুটো এতিয়া ধৰি লওক চৰকাৰ হিচাপে যদি মানে ইতিহাস হিচাপে যদি পিছলৈ চাবলৈ যায় যে দুহেজাৰ চৌবিছ চনত লাগু কৰিছিলে এই আইনটো আমাৰ ইছলাম ধৰ্ম মতে কেতিয়া এইটো আইন লাগু হৈ আছিল হজৰত মহম্মদ যেতিয়া ইছলাম লৈ আহিছে অৰ্থাৎ পাঁচশ দহ পোন্ধৰ খ্ৰীষ্টাব্দৰ পৰাই এই সুদ সুদৰ ব্যৱসায়টো হাৰাম হৈছে পাঁচশ দহ পোন্ধৰ খ্ৰীষ্টাব্দৰ পৰাই এই সুদৰ ব্যৱ ব্যৱসায়টো হাৰাম হৈছে ইছলামত কিমান বছৰ আগৰ পৰাই যি ইছলামত মনা আছে যে আপোনালোকে সোধ খাব নোৱাৰিব সোধ দিব নোৱাৰিব সেই বিষয় লৈ মই আপোনালোকক যিমানখিনি পাৰিলোঁ অকণমান ক'লো এই কথাষাৰ এইকাৰণেও উঠালোঁ যে আমি যদি ইছলাম ধৰ্ম মতে মই অন্য ধৰ্মাৱলী লোকক মই এই ভিডিঅ'টোৰ দ্বাৰা ক'বলৈ যোৱা নাই যে ইছলাম ধৰ্ম গ্ৰহণ কৰক যদি আপোনালোকৰ ভাল লাগিছে সেইটো বেলেগ কথা নহয় জানো হয় কিন্তু মই আপোনালোকক ক'বলৈ যোৱা নাই যে ইছলাম ধৰ্মই ভাল

হয় যি ইমান খ্ৰীষ্টাব্দৰ আগতে তেখেতলোকে যি আমাৰ প্ৰাগম্বৰসকলে নহয় জানো তেওঁলোকে তেতিয়াৰ পৰাই কৈ গৈছে যে সোধ হাৰম দে ইয়াৰ দ্বাৰা এইটোৱে ক'ব বিচাৰিছো আমি যদি ইছলাম ধৰ্মত আমাৰ যি মুছলমান লোকসকল যদি ইছলাম ধৰ্মটোত ভালদৰে যদি তেতিয়াৰ পৰাই চলি আহি থাকিলো হয় তে আজিৰ দিনত দেখা গৈছে কবলৈ বেয়া হৈছে কথাষাৰ তথাপিও কৈছো বেছি সংখ্যক মুছলমান লোকেও সোধ খাই আছে হয় জানো ড্ৰাগছ ড্ৰাগছ ড্ৰাগছৰ ব্যৱসায়ত বহুত লিপ্ত হৈছে হয় মুছলমান লোক বহুত লিপ্ত হৈছে কাৰণ মই বেলেগ অন্য ধৰ্মাৱলী লোকক মই ক'বলৈ নাযাওঁৱেই আমাৰ নিজৰ ধৰ্মাৱলী লোককে মই ক'বলৈ গৈ আছোঁ যে তেওঁলোকে বহুত লোকে হোট লোৱে বহুত লোকে ড্ৰাগছ খায় বহুত লোকে ড্ৰাগছৰ ব্যৱসায়ো কৰে সেই লোকসকল লোকক মই ক'ব বিচাৰিছোঁ এই ভিডিঅ'টোৰ দ্বাৰাই যে আপোনালোকে যিমান পাৰে এইবিলাকৰ পৰা দূৰ হৈ থাকক আৰু ইছলাম ধৰ্মই মই এইকাৰণে আকৌ দুই তিনিবাৰ একেটা কথাকে এইকাৰণেই কৈ আছোঁ কিমান খ্ৰীষ্টাব্দৰ আগতে কৈ আহিছে তে আমি যদি ইছলাম ধৰ্মত ইছলামৰ মতে যদি ভালদৰে চলি থাকিলো হয় বা যদি ভালদৰে আমি মানি চলোঁ তে এইবিলাক যিবিলাক বস্তু চৰকাৰে কঠোৰভাৱে বাধা দিব লগা নহ'লেহেঁতেন কাৰণ আমি তালৈ নাযাওঁৱেই যিসকলে আমি ভালদৰে মানি চলোঁ কিন্তু তথাপিও আল্লাহে হিদায়ত কৰক সকলোকে নহয় জানো ইমানখিনিয়ে ভিডিঅ'টোৰ দ্বাৰা যিমানখিনি পাৰিলো অকণমান আপোনালোকক ক'লো যে ইছলাম ধৰ্মটো এই বিষয় লৈ বহু বছৰ আগৰ পৰাই মনা কৰাই আছে আপোনাকো অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু এই ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ ধন্যবাদ আছালাম